মাহৰ বৰৰ সৈতে অমৰাৰ টেঙা আঞ্জা খাইছেনে বাৰু? এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মায়ে বনাব অমৰা মাহৰ বৰ দিয়া টেঙা আঞ্জা। তাৰ কাৰণে মাহখিনি বাতি লৈছে আৰু তাত নিমখ হালধি দি ভালকৈ মিলাই লৈছে। অলপমান বগা সৰিয়হো বাতি লৈছে। এতিয়া তেলত মাহখিনি দি পেলাই বৰ কেইটামান বনাই লৈছে। পিঁয়াজ দিয়া নাই যিহেতু টেঙা আঞ্জা বনাব, আপোনালোকেতো জানেই। তাৰ পাছত অমৰা কেইটা এনেদৰে অলপ থেতালিয়াই লৈছে। থেতালিয়াই লোৱা অমৰাখিনিৰ ওপৰত নিমখ আৰু হালধি অকণমান ছটিয়াই দিছে। তেলত মিঠি গুটি দি অমৰাখিনি দি দিছে আৰু অলপ দেৰি সেইখিনি তেলতে ভাজি তাত জোখমতে নিমখ, অকণমান হালধি আৰু জোখমতে চেনি অকণমান দি দিছে। এতিয়া সেইখিনি ভাজি তাত অৱশিষ্ট সৰিয়হখিনি নোযোৱাকৈ চেকি এনেদৰে দি আৰু অলপ দেৰি উতল আহিবলৈ এৰি দিব। উতল আহিবলৈ দিয়াৰ পাছত বৰকেইটা দি দিছে আৰু ইমান সহজতে মাহৰ বৰৰ সৈতে অমৰা টেঙা আঞ্জাখন ৰেডি হৈ যায়। আপোনালোকে এনেদৰে বনাই খাইছেনে জনাব। বাকী ভিডিঅ'টো চাই যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম।